কৈছিলে যাব লাগে, কিবা কিবি সুধিবলৈ আছে বোলে আলফাৰ বিষয়ে। মইতো আলফা নহয়, আপোনালোকে ধৰিব আহিছোঁ। আলফা বিচাৰি অহা নাই, এছচিঅ'ৰ জেনেৰেল মেনেজাৰজনে মাৰিলে, মই তেওঁক বিচাৰি আহিছোঁ। নিশা আলফা সন্দেহত আৰ্মীয়ে উঠাই নিছিল ঘৰৰ পৰা, আৰু তাৰ পিছত অত্যাচাৰ টচ কৰিছে সেনাবাহিনীয়ে। গাঁত মাৰিছে, মূৰত মাৰিছে, কিহে মাৰিছিলে, ঘোচা মাৰিছে, আৰু বন্দুকৰ হেৰিয়ে মুখত সুমুৱাই দিছে, কাৰেণ্টৰ চক দিছে। নহ'লে গুলিয়াই দিম ব্লক বুলি কৈছে। গুচি গ'লো, তেতিয়া বাজিছিলে 12:30। ফুটপুষ্ট কৰিছে জেনেৰেল মেনেজাৰ কোনে মাৰিলে। শাৰীৰিকভাৱে অত্যাচাৰ কৰিছিল, শাৰীৰিকভাৱে অত্যাচাৰ কৰিছিল। কেনেকুৱা ধৰণৰ কৰিছিল? থাপৰ দিছিল। প্ৰসংগ, ডাঙৰি নৈৰ পাৰত হোৱা সেনাৰ এটা ফেক এনকাউণ্টাৰ আৰু তালাপৰ পঞ্চ শ্বহীদ, যি স্মৃতিয়ে আজিও গাৰ নোম ডাল ডাল কৰি তোলে। সেনাৰ জিঘাংসা পাশৱিকতাৰ সাক্ষী 1994 চনৰ 22 ফেব্ৰুৱাৰী। কি হৈছিল প্ৰকৃততে? মাত্ৰ 4 বছৰ আগতে অসমত ৰাষ্ট্ৰপতিৰ শাসন জাপি দি আৰম্ভ কৰা হৈছিল আলফা বিৰোধী সামৰিক অপাৰেশ্যন বজৰং। সেই সামৰিক অপাৰেশ্যনৰ ভৰপক সময়ছোৱাতে তিনিচুকীয়া জিলাত সংঘটিত হৈছিল এটা হত্যাকাণ্ড। 1994 চনৰ ফেব্ৰুৱাৰী মাহৰ কথা সিয়া। আলফাই হত্যা কৰিছিল তিনিচুকীয়াস্থিত অসম ফ্ৰণ্টিয়াৰ টি কোম্পানীৰ জেনেৰেল মেনেজাৰ ৰামেশ্বৰ সিঙক। লগে লগেই ধলাত থকা পাঞ্জাব ৰেজিমেণ্টৰ সেনাই গাঁৱে গাঁৱে আৰম্ভ কৰি দিছিল আলফা বিচাৰি অপাৰেশ্যন। নিশা 18 তাৰিখে পুৱতি নিশা শুই আছিলোঁ। শুই থকাৰ পাছত আৰ্মী আহি মোক দৰ্জাটো কুৰিয়ালে, ওলাই আহিলোঁ বাহিৰলৈ। তেওঁলোকে আৰ্মী দৰ্জা খুলিব বুলি ক'লে, খুলিলোঁ। ভিতৰলৈ সোমাব পাৰিমনে সেইটো সুধিছোঁ যেনিবা, মই পাৰিব বোলো। তাৰপিছত আপুনি কেম্পলৈ যাব লাগিব বুলি কৈছে। 18 ফেব্ৰুৱাৰী আছিলে, 94ৰ কেছ হয়। মোক 12:30 বজাত ঘৰৰ পৰা উঠাই নি ঢলা হেৰিত ৰাখিছিলে, ঢলা কেম্পত। আলফা সন্দেহত সেনাই প্ৰথমেই ঘৰৰ পৰা উঠাই নিয়ে প্ৰকাশ শৰ্মা নামৰ তালাপৰ এজন ব্যক্তিক, যিখন বাগিচাত ৰামেশ্বৰ সিঙক হত্যা কৰা হৈছিল। সেই বাগিচাত শিল বালিৰ যোগান ধৰা ঠিকাদাৰ আছিল প্ৰকাশ শৰ্মা। আৰু তাৰ পিছত 3 দিনৰ ভিতৰত সেনাই বিভিন্ন স্থানৰ পৰা উঠাই নিয়ে আন 8 জন যুৱকক। একমাত্ৰ প্ৰকাশ শৰ্মাৰ বাহিৰে বাকী সকলোৱেই আছিল আশুকৰ্মী। লগে লগে তেতিয়াৰ শীৰ্ষ পৰ্যায়ৰ আশু নেতা জগদীশ ভূঞাই দ্বাৰস্থ হয় গুৱাহাটী উচ্চ ন্যায়ালয়ৰ। আৰু 22 ফেব্ৰুৱাৰীৰ দিনা যুৱককেইজনক দণ্ডাধীশৰ আগত হাজিৰ কৰোৱাৰ বাবে নিৰ্দেশ দিছিল বিচাৰপীঠে। পিছে একেদিনাই সেনাই গ্ৰেপ্তাৰ কৰি নিয়া সেই 9 যুৱকৰ 4 জনক বিভিন্ন স্থানত মুকলি কৰি দিয়ে। তেওঁলোক ক্ৰমে প্ৰকাশ শৰ্মা, মথেশ্বৰ মৰাণ, গুণীন হাজৰিকা আৰু বৰ্তমানে প্ৰয়াত মনোৰঞ্জন দাস। এই দিলে মোক বগা পানী ৰিজাৰ্ভ, হাত ভৰি বন্ধা আছিলে, তাৰপিছত এনেই খুলি দিলে, আৰু কাপোৰখন খুলি দিলে, চকু হেৰিটো খুলি দিলে। তেতিয়া মোৰ মানুহজনী ডেলিভাৰী, তাৰপিছত সেই যিজন অফিচাৰ আছিলে সি ক'লে যে কোনো হাত নলগাবি, মাৰপিট নকৰিবি, মোৰ ঘৰতো মানুহজনী ডেলিভাৰী, ইয়াৰো ডেলিভাৰী, এনেকৈ কাৰণে কোনো মোক একো নকৰিলে। কিন্তু একেদিনাই বাকী 5 জন যুৱক ক্ৰমে প্ৰবীণ সোণোৱাল, অখিল সোণোৱাল, ভৱেন মৰাণ, দেৱজিৎ বিশ্বাস আৰু প্ৰদীপ দত্তৰ মৃতদেহ উদ্ধাৰ হ'ল ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানৰ ডাঙৰি নৈৰ পাৰত। সেনাৰ ফালৰ পৰা প্ৰচাৰ চলোৱা হৈছিল সেয়া এক এনকাউণ্টাৰ, কিন্তু স্থানীয় লোকে দেখিবলৈ পাইছিল সেনাৰ দলটোৱে এখন নাৱত উঠাই যুৱককেইজনক ডাঙৰি নৈ পাৰ কৰাই অৰণ্যৰ ভিতৰলৈ লৈ যোৱা। নিৰুদ্দিষ্ট হৈ পৰিছিল 2 নাৱৰীয়া, আৰু মৰণোত্তৰ পৰীক্ষাত প্ৰমাণ হ'ল যে 5ও জনকে সেনাৰ দলটোৱে শীতল মস্তিষ্কৰে অতি নৃশংসভাৱে হত্যা কৰিছিল। কাৰণ গুলিবিদ্ধ মৃতদেহকেইটাৰ জিভা কাটি চকু উঘালি পেলোৱা হৈছিল, থেতালি পেলোৱা হৈছিল, আঁঠুৰ ঘিলা। সেনাৰ সেই পাশৱিকতাৰ সাক্ষী ইতিমধ্যেই সেনাই মোকলাই দিয়া এই জীৱন্ত প্ৰত্যক্ষদৰ্শী কেইজন। নামাৰিব, মোৰ ল'ৰা ছোৱালী আছে, এনেকুৱা ধৰণে চিঞৰ বাখৰ কৰি আছিলে। বিশেষকৈ মাতটো শুনিছিলোঁ মই ভৱেন মৰাণ। প্ৰদীপ দত্তক মই দেখিছিলোঁ, তেওঁ চকুত বান্ধি, তেওঁ চুৱেটাৰ এটা পিন্ধি আছিলে। প্ৰেচাব কৰাৰ সময়ত মই দেখিছিলোঁ তেওঁলোকক, কিন্তু 2জনক মই চিনি পাইছিলোঁ। এজন হৈছিলে ভৱেন মৰাণ, দ্বিতীয়জন হৈছিলে প্ৰবীণ সোণোৱাল। 2জনৰ মাত মই চিনি পাওঁ। চিঞৰিছিলে? হয়। কি বুলি চিঞৰিছিলে তেওঁলোকে? মোক নামাৰিব। পিছত CBIৰ তদন্তৰ সমান্তৰালকৈ সেনাৰ ফালৰ পৰাও তদন্ত আৰম্ভ হ'ল, আৰু বিচাৰ প্ৰক্ৰিয়াত 7 সেনা বিষয়া দোষী সাব্যস্ত হোৱাৰ বিপৰীতে 5 শ্বহীদ আৰু তেওঁলোকৰ পৰিয়ালবৰ্গ নিৰ্দোষী বুলি সাব্যস্ত হ'ল। দোষী সাব্যস্ত হোৱা 7 সেনা বিষয়াৰ বিৰুদ্ধে
যাবজ্জীৱন কাৰাদণ্ডৰ ৰায় দিয়ে সেনাৰ আদালতেও। ৰায় প্ৰদান কৰি সাতজন সেনা বিষয়াক যাবজ্জীৱন কাৰাদণ্ডৰে দণ্ডিত কৰিলে। পঞ্চশ্বহীদৰ পক্ষত ৰায় প্ৰদান হ'ল বুলি তাত সকলোৱে অৱগত হ'ল। কিন্তু তাৰ পিছৰ কাহিনী কোনেও নাজানে। সঁচাই শাস্তি কাৰ্যকৰী হ'ল জানো, তাৰো নাই কোনো তথ্য প্ৰমাণ। কাৰণ ডিমজানত সেনাৰ আদালতত শাস্তিৰ ৰায় শুনোৱা হৈছিল মৌখিকভাৱেহে। তাতোকৈ ডাঙৰ কথা, এই 28 বছৰে চৰকাৰৰ ফালৰ পৰা কোনো ক্ষতিপূৰণেই নাপালে পঞ্চশ্বহীদৰ পৰিয়ালে। আমি নয়া পইচাটো পোৱা নাই, আমাৰ ঘৰতো তেনেকৈ একো সুধা পোচা কৰা নাই মন্ত্ৰীবিলাকে আহি। সেই ঘটনাৰ 28 বছৰ পূৰ হোৱাৰ লগ্নত মুখ্যমন্ত্ৰীলৈ কাটৰ আহ্বান পঞ্চশ্বহীদৰ পৰিয়ালৰ। পঞ্চশ্বহীদক ন্যায় দিয়ক আৰু পৰিয়ালবৰ্গক অনতিপলমে আৰ্থিক সাহায্য আৰু সংস্থাপনৰ ব্যৱস্থা কৰি দিয়ক। ঘটনা 28 বছৰ পুৰণি, তথাপি প্ৰশ্ন একেটাই, সঁচা অৰ্থতেই ন্যায় পাব জানো পঞ্চশ্বহীদৰ পৰিয়ালকেইটাই? আমি প্ৰবীণ, অখিল, প্ৰদীপ, দেৱজিৎ আৰু ভৱেনে কৈছোঁ। আমি 5জন নিৰস্ত্ৰ আৰু নিৰীহ যুৱক ভাৰতীয় ৰাষ্ট্ৰযন্ত্ৰৰ নিৰ্মম অত্যাচাৰৰ সাক্ষী হৈ ইয়াত পৰি ৰলোঁ। কেমেৰা পাৰ্চন পলাশ বৰমৰাণৰ সৈতে প্ৰিন্স বৰালীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।